আহিছে কিন্তু কেৱল মাত্ৰ প্ৰতিশ্ৰুতি মহানগৰত বানপানীৰ সমস্যা সমাধানৰ প্ৰতিশ্ৰুতি হৈ থাকি যায় কিন্তু কোনোদিনাই কোনো কাৰণতে মহানগৰৰ এই যি সমস্যা কৃত্ৰিম বানপানীৰ সমস্যা কিন্তু সমাধান হোৱা দেখা নগ'ল কাৰণ মন্ত্ৰীয়ে কয় যে বানপানী হৈছে শুকাইছে এই যোৱাবাৰতকৈ এইবাৰ কম বানপানী হৈছে এনেধৰণৰ কিছুমান কথাতেই থাকি যায় কিন্তু মহানগৰীৰ কৃত্ৰিম বানৰ সমস্যা সেই কৃত্ৰিম বানৰ সমস্যা কিন্তু কেতিয়াও সমাধান নহয় আৰু এয়া হৈছে সম্ভ্ৰান্ত মহানগৰীৰ এক চিনাকি ছবি কাৰণ এই বানপানীৰ সমস্যা আজি নহয় যেতিয়াই এজাক বৰষুণ দিব সেই এজাক বৰষুণ দিলেই মহানগৰী সম্পূৰ্ণ কৃত্ৰিম বানেৰে ভৰি পৰে এয়া কেৱল চান্দমাৰীৰ দৃশ্য কিন্তু গণেশগুৰিকে আদি কৰি যি এছ.কে. বৰুৱা পথ 6 মাইলৰ পৰা আদি কৰি বহুত কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে গতিকে এই যিসকল লোক ওলাই আহিছে আমি দৃশ্যসমূহ দেখুৱাইছোঁ কেমেৰা পাৰ্চন কংকন আছে তেওঁলোকে দেখুৱাব যে গাড়ীসমূহে আধা একাঠুকে পানী হৈছে চান্দমাৰীত কাৰণ এই সমস্যা কিন্তু কেতিয়াও সমাধান হোৱা নাই বাৰে বাৰে ৰাইজে দাবী উত্থাপন কৰি আহিছে চৰকাৰক দাবী উত্থাপন কৰি অহাৰ পাছতো কিন্তু কোনো কাৰণতে আজিলৈকে মহানগৰীৰ যি কৃত্ৰিম বানপানীৰ সমস্যা কিন্তু সমাধান হোৱা নাই গতিকে অতিকৈ চিন্তনীয় বিষয় যে মহানগৰীত এজাক বৰষুণ দিলে কৃত্ৰিম বানপানী হোৱাটো কাৰণ যি কৃত্ৰিম বানৰ সমস্যাৰ কাৰণে এই সময়খিনিত বিভিন্ন অফিচ কাছাৰীলৈ লোকসকল ওলাই আহে কিন্তু পানীৰ কাৰণে তেওঁলোক যাব নোৱাৰে আৰু এনেধৰণৰ বিভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হোৱা দেখা যায় আমি কিছুমান ভিজুৱেল দেখুৱাব বিচাৰিছোঁ যিসকল এই লোকসকল আহিছে গতিকে পানীৰে মহানগৰীৰ চান্দমাৰী যি এলেকা এই চান্দমাৰী এলেকাটো পানীৰে ভৰি পৰিছে কিন্তু এই সমস্যাৰ সমাধান কিয় নহয় এই সমস্যাৰ সমাধান একো নাই নেকি যে চৰকাৰে প্ৰতিবাৰে মহানগৰীত পানী হয় কিন্তু এই সমস্যাৰ সমাধান কোনো ধৰণৰ কৰিব নোৱাৰে কেৱল মন্ত্ৰীয়ে কয় যে যোৱাবাৰতকৈ পানী এইবাৰ কম হৈছে এইবাৰ বৰষুণ দিলে মহানগৰীত পানী খুব কম সময়ৰ ভিতৰত শুকাই পৰিছে কিন্তু এই সমস্যাৰ সমাধান কিয় নহয় কাৰণ যিবিলাক নলা নৰ্দমা আছে সেই নলা নৰ্দমাবিলাক চাফা কৰা নাযায় আৰু ইয়াৰ কাৰণে কিছু পৰিমাণে দোষী কিন্তু মহানগৰবাসী নিজেও কাৰণ মহানগৰবাসী সজাগ নহয় বিভিন্ন ধৰণৰ সামগ্ৰী পলিথিনকে আদি কৰি বিভিন্ন ধৰণৰ সামগ্ৰী পেলাই থোৱা যায় যাৰ কাৰণে মহানগৰীত নলা নৰ্দমাবিলাক ভৰি পৰিছে আৰু কৃত্ৰিম বানপানীৰ সৃষ্টি হৈছে দাদা সদায় যেতিয়াই এজাক বৰষুণ দিয়ে পানী হয় গতিকে কি ক'ব হয় সদায় এনেকৈ পানী হয় এইটো চৰকাৰে চাব লাগে যি সমস্যা এই সমস্যাক লৈ আগৰ পৰা ৰাইজে দাবী কৰি আহিছে তাৰ পাছতো কিন্তু আজিলৈকে এই পানীৰ সমস্যাৰ সমাধান হোৱা নাই এইটো আমাৰ ক'ব লাগে এইটো একো নাই এইটো চৰকাৰে যদি এইটো চিষ্টেম এইটো পাব্লিকে কৈ লাভ নাই এইটো চৰকাৰে চাব লাগে হয় নিশ্চয়কৈ যি মহানগৰ কৃত্ৰিম বানপানীৰ সমস্যা মই আকৌ পুনৰবাৰ কৈছোঁ সেই সমস্যা কিন্তু কিছু পৰিমাণে দোষী কিছু পৰিমাণে দায়ী মহানগৰবাসী নিজেই কাৰণ যি পলিথিন জাতীয় সামগ্ৰী মহানগৰবাসীৰ কিছুমান একাংশ লোকে য'তে ত'তে পেলাই দিয়াৰ ফলত নলা নৰ্দমাবিলাক বন্ধ হৈ যায় GMCয়ে বাৰে বাৰে চাফা কৰাৰ পাছতো কিন্তু সেই নলা নৰ্দমাবিলাক ভৰ্তি হৈ যায় যাৰ ফলত মহানগৰীত এইদৰে কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আৰু কিছু পৰিমাণে দায়ী কিন্তু চৰকাৰো কাৰণ চৰকাৰে মহানগৰীৰ এই কৃত্ৰিম বানপানীৰ সমস্যা কিন্তু আজিলৈকে সমাধান কৰিবলৈ পৰা নাই যাৰ ফলত এজাক বৰষুণ দিলে এইদৰে মহানগৰীৰ কৃত্ৰিম বানপানীৰ সৃষ্টি হয় আমি কিছুমান দৃশ্য দেখুৱাই আছোঁ যে যি একাঠুলৈকে পানী যি লোকসকল অফিচ কাছাৰীলৈ ওলাই আহিছে তেওঁলোকে এইদৰে যাব লগা হৈছে এই সমস্যাৰ সমাধান কেতিয়া হ'ব সেয়া কিন্তু অতিকৈ লক্ষণীয় হিমাশ্ৰী হয় হিমাশ্ৰী এনেকুৱা ধৰণৰ বিভিন্ন আঁচনি চৰকাৰ আগতেও লৈছে যেতিয়াই বানপানী হয় যেতিয়া কৃত্ৰিম বানপানী হয় তেতিয়া এনেধৰণৰ সমস্যাৰ কথা কয় এনেধৰণৰ আঁচনিৰ কথা কয় কিন্তু আজিলৈকে কিন্তু মহানগৰত এই আঁচনিসমূহ ফলপ্ৰসূ হোৱা দেখা নাই যদিহে হ'লহেঁতেনে আজি এনেধৰণৰ পানী এজাক বৰষুণতে মহানগৰত কৃত্ৰিম বানপানীৰ সৃষ্টি নহয় এই সমস্যা আজিৰ নহয় এই সমস্যা দীৰ্ঘদিন ধৰি বছৰ ধৰি হৈ আছে কিন্তু ইয়াৰ পাছতো মন্ত্ৰীয়ে ঘোষণা কৰে আৰু বহু কোটিটকীয়া আঁচনিৰ কথা ঘোষণা কৰে বিভিন্ন ধৰণৰ অত্যাধুনিক মেচিনৰ কথা ঘোষণা কৰে কিন্তু সেই ঘোষণা কেৱল ঘোষণাতেই থাকি যায় সেই ঘোষণা কেতিয়াও ফলপ্ৰসূ নহয় যদিহে হ'লহেঁতেনে আজি মহানগৰীত এজাক বৰষুণতে এনেকুৱা ধৰণৰ কোনো কৃত্ৰিম বানপানীৰ সৃষ্টি নহয় গতিকে অতিকৈ চিন্তনীয় কথা যে যি মহানগৰীৰ কৃত্ৰিম বানপানীৰ সমস্যা এই সমাধান কৰাৰ ক্ষেত্ৰত চৰকাৰৰ বিষয়াসকল চৰকাৰৰ কোনোবা মন্ত্ৰী দায়ী নেকি যদিহে দায়ী নহয় তেনেহ'লে এই সমস্যা সমাধান কৰাৰ ক্ষেত্ৰত তেওঁলোকে কিয় এতিয়ালৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই হিমাশ্ৰী